হেল্ল, আশা কৰোঁ সকলো ভালেই আছে। সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ইমান যে মন গৈ আছিলে মাছ আৰু শাকেৰে ৰন্ধা আঞ্জাখনৰ জুতি ল'বলৈ, কয় নহয় মন গৈ থকা বস্তুটো বোলে কৰি পেলাব লাগে, সেইকাৰণে আজি বোলো জুতিটো লৈ লওঁ। নে কি কয় ৰাইজ? আহকচোন তেনেহ'লে আজি খুতৰীয়া শাকনো কেনেদৰে মাছৰ লগত ৰান্ধিলোঁ চাওঁ। দেখিছেনে বাৰু, বাৰীত ইমান ধুনীয়াকৈ মাটি কাদুৰী আৰু খুতৰীয়াই একদম মুখা মুখা কৰি আছে, কিন্তু সময়ৰ অভাৱতহে বুটলি আনিবলৈ পৰা নাই। সদায় ভাবোঁ কিন্তু কিবা এটা নহয় কিবা এটা লেঠা ওলাবই বুটলিবলৈ যোৱাৰ সময়ত। আজি ৰাতিপুৱাই শুই উঠিয়ে বেলেগ কাম একোৱে কৰা নাই, চিধা বাৰীলৈ গৈছোঁ আৰু শাক বুটলিব লাগি গ'লোঁ। লগতে ছাতিটো লৈ লৈছোঁ, দেখিছে নহয় কি যে ৰ'দ, ইমান ধুনীয়া সতেজ হৈ আছে, দেখিছেনে বাৰু? কিন্তু আজি আমাৰ ঘৰৰ বাৰীখন দেখি মোৰ আইতাৰ ঘৰলৈ মনত পৰি গ'ল, মানে মামাৰ ঘৰলৈ মনত পৰি গ'ল। আইতাহঁতৰ ঘৰত ইমান ধুনীয়াকৈ এনেদৰে সতেজকৈ শাকবোৰ হৈ থাকে, আৰু শাকবোৰ ইমান ধুনীয়াকৈ হৈ থাকিলে বুটলিবলৈ কিবা এটা ভাল লাগে, একদম মানে মনটো কিবা এটা ফূৰ্তি লাগি থাকে মানে। বাৰু, আঞ্জাখিনি বনাবলৈ মই গোটাই ল'লোঁ কাটি লোৱা বিলাহী, এফালে আদা ৰচুনৰ অকণমান গুড়া আৰু জলকীয়া, আৰু কাটি লোৱা পিঁয়াজ আৰু বাহু মাছ, আৰু এফালে কাটি লোৱা খুতুৰা আৰু মাটি কাদুৰীখিনি। এতিয়া মই ধুনীয়াকৈ মাছখিনি ফ্ৰাই কৰি ল'ম। মাছখিনি ৰঙচুৱা হোৱালৈকে মই ভাজি থাকিম, কিন্তু শাকৰ আঞ্জাত আধা ভজা হ'লে ভাল লাগে। কিন্তু কি কথা, মোৰ মানুহজনে যে আধা ভজাকৈ ৰাখিলে মানে অকণমান বেয়া পায়, মানে ঢিলা ঢিলা হৈ থাকে বোলে, সেইকাৰণে মাছখিনি মই অকণমান কৰকৰীয়াকৈ ভাজিব লাগিব। খুতুৰীয়া আৰু মাটি কাদুৰীখিনি মই অলপ বেছিকৈ বুটলি আনিলোঁ। শাকৰ আঞ্জাত যিহেতুকে শাক বেছি হ'লেও ভাল নালাগে, জোখত হ'ব লাগে, আৰু সেইকাৰণে ভাবিলোঁ আলু এটাৰ লগত শাকৰ ভাজিও বনাই দিম। মাছখিনি মই ধুনীয়াকৈ মিডিয়াম ফ্লেমতে ভাজিছোঁ, আপোনালোকেও মিডিয়াম ফ্লেমতে ভাজিব, বেছিকৈ বহাই দিলে মাছখিনি দেৰি যাব আৰু ভিতৰৰখিনি নিসিজিব। ঘৰত মাংস আনিলে আমি মছলা দি খাওঁৱেই, বা কেতিয়াবা নিদিয়াকৈয়ে বনাওঁ বাৰু, কিন্তু বাৰীৰ ধাপতে কোনো ধৰণৰ ৰাসায়নিক সাৰ নিদিয়াকৈ হোৱা এনেধৰণৰ শাকৰ তৰকাৰী মাজে সময়ে খাই থাকিব লাগে। মাছখিনি এনেদৰে ভাজি থাকিব, এয়া ৰঙচুৱা হৈছেগৈ আৰু এফালে এফালে আনফালে হ'ব লাগিব, আৰু ভিতৰখিনিও সিজিব লাগিব ধুনীয়াকৈ। মই ঢাকন লগাই দিছোঁ ধুনীয়াকৈ। আজিৰ আঞ্জাখন মই অতি সাধাৰণভাৱে বনাইছোঁ। শাক খাই বাৰু কোনে কোনে বেয়া পায় বাৰু, এইখিনিতে মোক কমেণ্টত জনাবচোন। যদি শাক খাই বেয়া পায় তেনেহ'লে মাজে সময়ে অকণমান খাব ল'ব, যিহেতুকে শাকত ঔষধি গুণ থাকে ন, আৰু শাক খালে আমাৰ দেহত তেজৰ পৰিমাণটো ধুনীয়াকৈ মেইনটেইন হৈ থাকে। কিন্তু পৰাপক্ষত শাক দিনতেই খাব লাগে, শাক ৰাতি খালে হজম হোৱাত অকণমান অসুবিধা হয়, সেইকাৰণে যিমান পাৰে দিনতেই খাবলৈ ট্ৰাই কৰিব লাগে। মোৰ মাছ ভাজি হৈ গৈছে, মাছখিনি কাঢ়ি ল'লোঁ, আৰু সেই মাছ ভজা তেলখিনিতে মই অকণমান পাঁচফোৰণ জাষ্ট গোন্ধটোৰ কাৰণে আৰু পিঁয়াজখিনি, জলকীয়া আৰু আদা নহৰুৰ পেষ্টখিনি মই দি দিলোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে অকণমান ভাজি তাৰপাছত মই শাকখিনি দি দিলোঁ, আৰু সোৱাদ অনুযায়ী মই নিমখ আৰু হালধি দি দিলোঁ। এতিয়া মই শাকখিনি লৰাই দিম ভালদৰে। শাকখিনি ভালদৰে লৰোৱাৰ পাছত শাকৰ পৰা পানী ওলাব আৰু মই ধুনীয়াকৈ ঢাকনখন দি দিম। এতিয়া মই শাকখিনি হাই ফ্লেমত ভাজি থাকিম। এয়া দেখিছে শাকৰ পৰা পানী ওলাইছে, আৰু শাকৰ পানীখিনি অকণমান নাইকিয়া হওঁতে মই ইয়াত বিলাহীখিনি দি দিম, তাৰপাছত ধুনীয়াকৈ ঢাকন দি দিম। বিলাহীখিনি দিয়াৰ পাছত শাক আৰু বিলাহীৰ পৰা ওলোৱা পানীখিনি ভালদৰে শুকাবলৈ দিম, তাৰপাছতহে মই ইয়াত পানী এড কৰিম। যদি মই আৰু পানী বিলাহী আৰু শাকৰ পৰা ওলোৱা পানীখিনি নুশুকাওঁতে দি দিওঁ তেনেহ'লে আঞ্জাকণৰ টেষ্টটো খাই ভাল নালাগিব, সেইকাৰণে ভালদৰে শুকুৱাই ল'ব লাগিব। মনত ৰাখিব, হাই ফ্লেমতে চব্জিখিনি ভাজি থাকিব লাগিব। ইয়াত দেখিছে নহয় শাক আৰু বিলাহীখিনিৰ পৰা তেল ওলাইছে, মানে কেৰাহীত এৰিছে, আৰু এতিয়া মই ইয়াত ধুনীয়াকৈ গৰম পানী দি দিম। আপোনালোকে ইয়াত পানী ব্যৱহাৰ কৰোঁতে গৰম পানীহে ব্যৱহাৰ কৰিব, ঠাণ্ডা পানী নিদিব। গৰম পানী ব্যৱহাৰ কৰিলে আঞ্জাকণৰ সোৱাদটো ধুনীয়া হয়। আপোনালোকে পানী নিজৰ প্ৰয়োজন অনুযায়ী ব্যৱহাৰ কৰিব। মই যিহেতুকে আঞ্জাখিনি বেছি পনীয়াও নকৰোঁ বা বেছি ডাঠো নকৰোঁ, সেইকাৰণে জোখত দিম, যাতে উতলি উতলি আঞ্জাখিনি এটা ধুনীয়া জোখত থাকি যায় আৰু আঞ্জাখন খাবলৈও সোৱাদ লগা হয়। বেছি পনীয়া কৰিলেও খাই ভাল নালাগিব নহয়। আঞ্জাখন কিন্তু ভালদৰে উতলিবলৈ দিব লাগিব, যিহেতুকে আঞ্জা উতলিলেহে পাকটো আহে। আঞ্জাখিনি মই উতলিবলৈ ঢাকন লগাই দিলোঁ। আঞ্জাখিনি 4-5 মিনিটমান ভালদৰে উতলাৰ পাছত তাত মই যে ভাজি থৈছিলোঁ সেই মাছকেইপিচ দি দিম। এনেধৰণে খুতুৰীয়া শাকৰ লগত চাগে মাছৰ আঞ্জা সকলোৱে খাইছেই, খাই কিন্তু সঁচাকৈয়ে বহুত টেষ্টি লাগে। কিন্তু ইয়াতে আৰু এটা কথা, আপোনালোকে যদি অকণমান বেছিকৈ টেঙা বিচাৰে বা টেঙা খাই ভাল পায়, আপোনালোকে 1 চামুচ বা 2 চামুচমান টেঙা, নেমু টেঙা চেপি মানে দি দিব পাৰে ইয়াত। সেইটো অপশ্যনেল হয়, আপোনালোকে দিবও পাৰে বা নিদিবও পাৰে, যোনে মানে টেঙা খাই বহুত টেঙা লাভাৰ হয় মানে। ইয়াত দেখিছে মাছকেইপিচ দি দিয়াৰ পাছত ধুনীয়াকৈ উতল আহিছে, মই এনেদৰে উতলিবলৈ দিম। 5 মিনিটমান মই ল' ফ্লেমত এনেদৰে উতলিবলৈ দিম, আৰু উতলি উতলি আঞ্জাখনৰ এটা ধুনীয়া জোখত মই গেছটো অফ কৰি দিম। একেবাৰে শেষত যেতিয়া আঞ্জাখিনি হ'বলৈ হ'ব তেতিয়া আপোনালোকে ওপৰত ধনিয়া দি দিব পাৰে, যদিহে আপোনালোকে ধনিয়া খাই ভাল পায়, ধনিয়াৰ পৰা যিহেতুকে এটা ধুনীয়া সুগন্ধ ওলায়। আজিৰ খুতৰা শাক, বাহু
মাছ আর বিলাহীরে আঞ্জাখন রেডি হয়ে গেল। আজিলৈ আহিছো, আকৌ লগ পাম অন্য এটি ভিডিওর সহ। তেতিয়ালৈকে সকলো ভালে থাকক, সুস্থ থাকক। থ্যাংক ইউ।